খুবই সুন্দৰ হৈছে বাইক এখন আপোনালোকে আহক কিলোমিটাৰ হিচাপে কিমান মান মান চলে ভাৰ্চন ফ'ৰ হ'ব বোলে তোমাৰ 1,10,000 মান টকাৰ পৰা 1,30,000 মান টকাৰ ভিতৰত পাই যাব আহিলে হ'ব গোটেইকেইটা মডেলেই আছে আপোনাৰ এইখন 2019 মডেল DS4 মডেল হয় ইয়াৰ কণ্ডিশ্যন আছে স্লেট গ্ৰে কালাৰ আৰু এইখন তোমাৰ 1,40,000 মান টকা আহিব আৰু পূজা অফাৰ কেনেকুৱা ধৰণৰ কি দিয়া হ'ব পূজাৰ তো ৰেটটো কলুই ৰেটত আমি ডিছকাউণ্ট কৰি দিম লগতে প্ৰত্যেকখন বাইকৰ লগতে এটা সুন্দৰ উপহাৰ প্ৰত্যেকজন কাষ্টমাৰকে আমি প্ৰদান কৰিম আৰু এফালে আমাৰ দাদাহঁত আহিছিলে ক'ব আহিছিলে বাকী ভাল খবৰ খাতে কি ল'লে বাইক 220 কেনেকুৱা কিমান ডিছকাউণ্ট কৰি দিলে ভালেমান কৰি দিছে গাড়ীখন আপোনালোকে চাই লওক এখন 220 লৈছে কিমানত পৰিলেগৈ 86 হয় দাদাহঁতে ভিডিঅ' চাই আহিছিলে হেনো ধন্যবাদ দেই আৰু বাইকখন খুবেই সুন্দৰ বাইক হৈছে 220 হেল্ল' গাইজ নমস্কাৰ কি খবৰ খবৰ খাতি ভালনে বৰ্তমান আছোঁহি শিৱমটৰ যিটো আছে তিনিচুকীয়া লাইপুলিত আপোনালোকে ইয়াত ছেকেণ্ড হেণ্ড বাইক স্কুটি গোটেইখিনি পাই যাব আৰু লগতে ইয়াত ৰিফাৰেঞ্চৰ এভেইলেবলটো এতিয়ালৈকে হোৱা নাই অনলি কেছ আৰু অনলাইন পে'মেণ্ট দি নিব লাগিব সেইটো প্ৰথমে কৈ দিছোঁ ৰিফাইনেন্স আৰু EMI এভেইলেবল নাই হোৱা আছে পূজা আহি আছে সকলোকে বাইক বা স্কুটি এখন দৰকাৰ হয় আৰু পূজা অফাৰ চলিবই ধুনীয়াকৈ আপোনালোকে ভিডিঅ'টো চাওক শিৱমটৰত পূজা বুলি বহুতখিনি স্পেচিয়েল অফাৰ চলি আছে ডিছকাউণ্টতো পাব বোলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ যিটো আছে তিনিচুকীয়া লাইপুলিত আৰু এফালে গ'লে তিনিচুকীয়া টাউন পাব ৱেলকাম টু লাইপুলি গেটৰ কাষতে আছে শিৱমটৰ সদায় ডিলাৰ খোলা থাকে 9:30 পৰা ডিলাৰ খোলে ৰাতি 7টামানলৈকে খোলাই থাকে এইফালে আছে আমাৰ বিতুমন দা কেনেকুৱা খবৰ খাতি ভালে ভালে বাকী পূজা স্পেচিয়েল কেনেকুৱা থাকিব আজি এফালৰ পৰা ষ্টাৰ্ট কৰোঁ এখন কি হয় এইখন তোমাৰ 2023 মেটেৰিয়েল হয় আপোনালোকে চাই লওক বাইকখন অতি সুন্দৰ হৈছে কিমান মান চলিলে ৰানিং ডিছকাউণ্ট কৰি দিব যিটো ৰেট কৈছে সেইটোৱে নহয় আপোনালোকে আহক ডিলাৰত অন্ডাৰ টেবুল কম বেছ কৰি দিব আৰু এইফালে আছে এখন এইকেইখন বুলিয়ে নহয় আৰু বাইকো আছে যিহেতু আজি আমি ইয়াত ওলাই থকা বাইক কেইখন ইয়াত দেখাম আৰু গুদামত ভালেকেইখন ক্লাছিক আছে আপোনালোকে চব পাই পাই কিনি কিমান মান আছে আমাৰ ষ্টাৰ্টিং 80,000 পৰা 1,30,000 টকাৰ ভিতৰত পাই যাব ক্লাছিক 350 এইখন কিমান ৰখা হৈছে এইখন তোমাৰ 80,000 মান আহিব 80,000 মান ধুনীয়া হৈ আছে বাইকখন আপোনালোকে চাব পাৰে খুবেই সুন্দৰ হৈ আছে আৰু বৰ্তমান আপোনালোকৰ ডিলাৰত কিমানমান বাইক এভেইলেবল আছে বৰ্তমান আমাৰ 120ৰ ওপৰতে আছে বাইক মিনিমাম এটা কম ৰেটৰ কিমানৰ পৰা ষ্টাৰ্ট পাব বাইক বুলি ক'লে ধৰা এতিয়া মিনিমাম তোমাৰ 30,000 মানৰ পৰা ষ্টাৰ্টিং ৰেঞ্জ আৰু স্কুটি স্কুটি 25,000 বা আগফালৰখিনি দেখালেছোঁ এখন 150 আছে খুব ধুনীয়া কণ্ডিশ্যনৰ DS6 মডেলেই হয় এখন এইখনো আহি যাব এনেকুৱা 65 মানত এইবিলাক আহি যাব 65 মানত খুবেই সুন্দৰ হৈ আছে আৰু এফালে আছে এখন কি হয় খুবেই সুন্দৰ হৈছে বাইকখন আপোনালোকে চাওক আহক ধুনীয়াকৈ চলাই মেলি ইয়াত টেষ্ট ড্ৰাইভ কৰি লওক পচন্দ হ'লে ধুনীয়াকৈ লৈ যাওক আৰু আৰু কোন চনৰ হয় এখন এইখন 2018 চনৰ হয় 2018 চনৰ মডেল হয় বাইকখন আপোনালোকে চাই লওক খুবেই সুন্দৰ হৈ আছে আৰু টায়াৰ গিপকেইটাও বহুত দিন চলাব পাৰিব আপোনালোকে আহক ধুনীয়াকৈ চাওক আৰু এইফালে চবেই ছুপাৰ স্প্লেণ্ডাৰ বিচাৰি ফুৰে ছুপাৰ স্প্লেণ্ডাৰ আছে এইখন কিমান ৰখা হৈছে এইখন 60,000 টকা 60,000 টকাত পাই যাব 60,000 টকাত আপোনালোকে 220 এখন পাই যাব এভেঞ্জাৰ অতি সুন্দৰ হৈ আছে আৰু স্প্লেণ্ডাৰ বহুতে বিচাৰি ফুৰে এখন কোনটো মডেল হয় আমাৰ স্প্লেণ্ডাৰ গ্লেমাৰ যিহেতু ইয়াত মই বেছি নাই স্প্লেণ্ডাৰ গ্লেমাৰ আমাৰ 45,000 পৰা 60,000 টকাৰ ভিতৰত স্প্লেণ্ডাৰ গ্লেমাৰ পাই যাব এইখন কোনটো মডেলটো হয় এইখন DS6 মডেল হয় এইখন তোমাৰ 50,000 মান টকা আহিব 50,000 টকাত পাই যাব ছুপাৰ 2021 চনৰ DS6 মডেল হয় আৰু মাত্ৰ 20,000 কিলোমিটাৰ চলিছে খুবেই কম চলিছে চব পাই কম বেছ হ'ব নে কিবা এটা ডিছকাউণ্ট কৰি দিব আপোনালোকে আহিলে হ'ব ধুনীয়াকৈ কম বেছ কৰি দিব আৰু ডিলাৰ সদায় খোলা থাকিব নে আপোনালোকক আমাৰ সদায় খোলা থাকে আমাৰ আনকি দেওবাৰ দিনটোতো খোলা ৰখা মৰ্ণিং কেইটাৰ পৰা খুলি দিয়া হয় আমাৰ 9টা বজাৰ পৰা সন্ধিয়া 6:30-7টালৈকে খোলা থাকে ন যিকোনো টাইমত আহিলে হ'ব আৰু এইফালে এখন আছে এপাচি RTR 4V এইখনতো ধুনীয়া কণ্ডিশ্যনতে আছে এইখনো 65,000 মান ইয়াৰ প্ৰাইচ 65,000 অতি সুন্দৰ হৈছে বাইকখন আপোনালোকে চাব পাৰে কিলোমিটাৰ হিচাপে কিমান চলিছে মিটাৰত আপোনালোকক দেখুৱাই দিছোঁ ধুনীয়াকৈ আপোনালোকে চাই লওক পাৰে সেইটো ধুনীয়াকৈ দেখালোঁ আৰু এইফালে আছে এখন স্কুটি এখন এখন ফেচিনৰ BS6 মডেল ফেচিনৰ আৰু BS4 লাগিলে BS4ও পাব আপোনালোকে
50,000 টাকা মানে। আৰু এফালে আছে গ্লেমাৰ আছে, গ্লেমাৰ বিএসিক আৰু বহুত কেইখন আছে গ্লেমাৰ, ব্লেক ৰেড কালাৰত আছে। এইখন ডিস্কভাৰ 125 cc ডিস্কভাৰ, 35,000 মান ইয়াৰ প্ৰাইচ, 35,000 মান, 35,000ত পাই যাব ডিস্কভাৰ আপোনালোকে চাই দিয়ক। আৰু এফালে গ্লেমাৰ কিমানৰ পৰা পাব? গ্লেমাৰ 45,000-60,000 মানৰ ভিতৰত পাই যাব, পাই যাব। আৰু আপোনালোকে যোনখন পচন্দ হয় সেইখনে নিয়ক। আৰু এপ্ৰিলা বহুতে এপ্ৰিলা বিচাৰে স্কুটি, এপ্ৰিলা 150 SR 150 কিমান ৰখা হৈছে এখন? এইবিলাক তোমাৰ 60 মান আহিব, 60,000 টকা মান, 60,000 টকা ৰাখিছে, চাই চিতি দিব। আৰু এফালে এখন আছে স্কুটি, কোন চনৰ হয় এখন 2020 চনৰ। কিমানত দি দিব এখন? এখন 40,000 মান, 40,000 টকামানত পাই যাব। আৰু বহুতখিনি KTM RC আপোনাৰ ডিউকৰ বাইক বহুতে বিচাৰি ফুৰে ল'ৰাসকলে, এটা বৰ্তমান এভেইলেবল কিমানমান আছে এনেকুৱা ডিউক KTM? ডিউক KTM যথেষ্ট আছে আমাৰ ওচৰত, আজিও আহি আছে, তাৰপিছত আৰু অলপ পিছত আহি পাবহি। ষ্টাৰ্টিং কিমানৰ পৰা আছে ডিউক KTM? ডিউকখিনি RC ল'লে ষ্টাৰ্টিং প্ৰাইচ RC 1,00,000ৰ পৰা 150,000 টকাত RC পাই যাব। বাকী ডিউক, ডিউকৰ তুমি ডিউকৰ যদি লোৱা ধৰক অলপ পুৰণা মডেল ল'ব গ'লে আপোনাৰ 90,000-100,000 মানৰ পৰা ষ্টাৰ্টিং ৰেট, 2,00,000 টকাৰ ভিতৰত পায়, মানে 390 আহি যাব, 390 পাই যাব। এফালে এখন আছে RC, RC 200, খুব ধুনীয়া কণ্ডিশ্যনত আছে, এইখন তোমাৰ 1,15,000 টকা আহিব, 1,15,000 টকামান। আপোনালোকে চাব পাই কোন চনৰ হয় এই মডেলটো? এইটো 2019 মডেল, 2019ৰ। কিমান ৰখা হৈছে এখন? এখন 1,15,000, 1,15,000 টকা, কম বেছটো হ'বই, নিশ্চয় নিশ্চয়। আৰু এফালে আছে RC, এখন কোনটো মডেল? এখন 2023 মানৰে হয়, চলিছে 16,000, ইয়াৰ প্ৰাইচটো আছে 1,50,000 টকা, 1,50,000 টকা, খুব ধুনীয়া কণ্ডিশ্যনত তুমি দেখিছে। আপোনালোকে চাব পাই ধুনীয়াকৈ চাই লওক, কালাৰ ক'তো স্কেচ স্কেচ নাই, অতি সুন্দৰ আছে, ইঞ্জিনৰ পৰা চিল্ডতে পাব, টায়াৰ গ্ৰিপ চাবলৈ গ'লে বহুত দিন চলাব পাৰিব, ক্ষয়ে যোৱা নাই। প্ৰাইচটো আপোনালোকে যিটো কৈছে সেইটোৱে নহয়, কম বেছ কৰি দিব। আৰু এইফালে আছে এখন কি আছে, ডিউক 390, 2023 মডেলৰ, 2023 আছে, এখন 2,10,000 টকা আহিব, 2,10,000 টকামান, ডিউক 390, টায়াৰ গ্ৰিপ চাব পাই ক্ষয় নাই যোৱা, মজা হৈ আছে চলাবলৈ। ইঞ্জিন চাবলৈ গ'লে আপোনাৰ চি ইঞ্জিনটোতে পাব, বাকী ধৰক সৰু হোৱা কিবা কাম থাকিলে আপোনালোকক চাৰ্ভিচিং এটা দি দিব, টেনশ্যন নল'ব, আহিব। আৰু বাইকখন আপোনালোকে দেখিছে খুবেই সুন্দৰ হৈছে, কিমান ৰখা হৈছে এখন? 2,10,000 টকা, 2,10,000 টকা। আৰু এই 390 হোৱাইট কালাৰখনত, এইখন DS4 390 আছে, এইখন আমি 1,80,000 টকা ৰাখিছোঁ, এনেকুৱা আৰু আছে, এইখন 390 হয়, এইখন আমি 1,90,000 টকা ৰাখিছোঁ। এইটো কোনটো মডেল হয়, কোন চনৰ? DS4 মডেল, DS4, এইখন দুইখন BS4 মডেল হয়। আপোনালোকে চাই লওক, দুইখনৰ লুকটো দেখুৱাই দিছোঁ, আপোনালোকে চাই লওক, খুবেই সুন্দৰ হৈ আছে বাইক, টায়াৰ গ্ৰিপটো অলপ দিন চলাব পাৰিব, চেঞ্জ কৰি ল'ব লাগিব, মজা হৈ আছে। আৰু এখন আছে এইখন, এইখনো চাব পাৰে আপোনালোকে, খুবেই সুন্দৰ হৈ আছে, চাই লওক, আপোনালোকে যোনখন পচন্দ হয় সেইখনে লওক। আৰু প্ৰাইচটো কিমান কিমান ৰখাম? এইখন ডিউক 390 BS4 মডেল, এইখন তোমাৰ 1,80,000 টকা আহিব, 1,80,000। আৰু এইখন, এইখন তোমাৰ 1,90,000 টকা আহিব, 1,90,000 টকামান, খুবেই সুন্দৰ হৈ আছে বাইক এইখন। আপোনালোকে আহক, কিলোমিটাৰ হিচাপে কিমানমান মান চলে? কম চলা হয়, এইখন তোমাৰ 10,000 ভিতৰতে কিবা এটা চলিছে, 10,000 ভিতৰতে আছে। আৰু এইখন, এইখন এনেকুৱা তোমাৰ 30,000 ভিতৰত কিবা এটা চলিছে। আপোনালোকে আহক ধুনীয়াকৈ চাই মেলি লওক, মজা হৈ আছে। 390 কোনোবাই লাগে যদি ডিউক 390 পাই যাব, মজা কালেকশ্যন কেইবাখনো আছে। আৰু এফালে আছে এখন, কি মডেল হয় এইখন? ডিউক 250 DS6 মডেল, এইখন খুব ধুনীয়া হৈ আছে, ইয়াৰ প্ৰাইচটো তোমাৰ 1,65,000 টকা আহিব, 1,65,000 মান, খুবেই সুন্দৰ আছে বাইকখন। আপোনালোকে এবাৰ চাই লওক, ব্লেক কালাৰত আছে, খুবেই সুন্দৰ, একজছলৈকে ব্লেক কালাৰ কৰি থৈ দিছে, হৈ আছে বাইকখন। আৰু এইফালে আছে এখন, এইখনো ডিউক 250 BS4 মডেল হয়, এইখন BS4 বহুতে বিচাৰে যিহেতু, এইখনো তোমাৰ 1,45,000 টকা ইয়াৰ প্ৰাইচ আহিব, 1,45,000 মান। আপোনালোকে চাব পাই খুবেই সুন্দৰ হৈ আছে বাইকখন আপোনালোকে। আৰু এফালে আছে এখন R15 মোৰ, আমাৰ ওচৰত ভালেকেইটা ষ্টক আছে, ভাৰ্চন 3 ভাৰ্চন 2 ভাৰ্চন 4, ইয়াত গোটেইকেইটা ৰখা নাই, ব্লেক কালাৰটো পাই যাব, গ্ৰীণত পাই যাব, বহুতকেইটা মানে ভেৰিয়েশ্যন। ষ্টাৰ্টিং কিমানৰ পৰা আছে প্ৰাইচ R15? তুমি ভাৰ্চন 2 ল'লেতো তোমাৰ 65,000 মান আহিব, আৰু ভাৰ্চন 3 যদি তুমি ল'ব যোৱা 1,00,000 মানৰ পৰা ষ্টাৰ্টিং প্ৰাইচ, 1,00,000, আৰু ভাৰ্চন 4 ল'ব গ'লে তোমাৰ 1,10,000 মানৰ পৰা 1,30,000 টকাৰ ভিতৰত পাই যাব, আহিলে হ'ব। গোটেইকেইটা মডেলেই আছে, আপোনালোকে চাই ল'ব ধুনীয়াকৈ, খুবেই সুন্দৰ হৈ আছে। এইখন কিমানমান চলিলে ৰানিং? এইখন তোমাৰ এনেকুৱা 25,000 মান চলিছে, 25,000 মান। আৰু এইফালে এখন কি হয়? এইখন RC 200 হয়, RC 200, এইখনো খুব ধুনীয়া কণ্ডিশ্যনত আছে, ইয়াৰ প্ৰাইচটো তোমাৰ এনেকুৱা 1,25,000 টকা আহিব, 1,25,000 টকা, খুবেই সুন্দৰ হৈ আছে বাইকখন। আপোনালোকে চাব পাৰে, চাই লওক। আৰু
বর্তমানে এফালে 220 খন দেখিলে দাদা হেতে ললে এখন তো তুমি দেখালে এজন আহিছে তোমার ভিডিও চাই আইছে তেওঁক এখন পছন্দ কৰি এখন লৈ যাব কিমান সেল কৰা হলে এখন এখন কৈছিলে তোমাৰ ভিডিও আগতে এটো 85000 তেওঁক লৈ যাব লৈ যাব আপনাদের সব পায় 220 2000 কোন সনের মডেল হয় এটা 21 লাস্টর হয় 21 লাস্টর আর বর্তমানে আর 220 আছে না স্টক আছে পাই যাব কোন লাগে যদি বিচাৰে 220 পাই যাব না আর এফলে আছে এনএস এনএস হয় এখন এনএস 200 এনএস 200 আর আছে আমার হোয়াইট কালার তো বিচাইলে পাবো আর রেড কালার আর আছে এনএস 200 তোমার 80 85 এনেকৰ ভিতৰত মানে এনএস 200 পাই যাব হ্যাঁ এনএস 160 আছে নেকি এনএস 160 পাই যাব হ্যাঁ গুটেকিটা মডেল আছে এখন কিমানত আহিব 80000 মান আহিব 80000 মান আর এফলে আছে হিমালয়ান কোন আছে হ্যাঁ চলিছে চাব পাৰে আপোনালোকক হিমালয়ান বর্তমান এই মডেলটো অফ হৈ গৈছে এখন কিমানত দিয়া হব বুলি কলে আপোনালোকে দেখিছে আৰু এখন আছে হোৱাইট কালাৰত ৰয়েল এনফিল্ড হিমালয়ান কোন চনৰ হয় এখন 2018 চনৰ এখনৰ আমি প্ৰাইচটো ৰাখিছো 130000 মান টকা এখন ৰাখিছো অ কম বেছ হ'ব নিশ্চয় নিশ্চয় কম বেছ হ'ব আপোনালোকে পাই যাব অ কিমান পাই ষ্টাৰ্ট আছে ডমিন ডমিনৰ আমাৰ এখন 2022 চনৰ হয় এখন 125000 মান টকাৰ পৰা ষ্টাৰ্ট হ'ব 125000 টকা পৰা এতিয়া কম দামত মানে তোমাৰ 110000 মান টকা পাই যাব অ 110000 মান পাই আৰু গোটেইখিনি বাইক আছে বৰ্তমান কিমান আছে বাইক কলে আৰু পূজা অফাৰ কেনেকুৱা ধৰণৰ কি দিয়া হ'ব পূজাৰ ৰেটটো কলোৱে ৰেটত আমি ডিছকাউণ্ট কৰি দিম লগতে প্ৰত্যেকখন বাইকৰ লগতে এটা সুন্দৰ উপহাৰ প্ৰত্যেকজন কাষ্টমাৰকে আমি প্ৰদান কৰিম এড্ৰেছটো কৈ দিয়কচোন ধুনীয়াকৈ আমাৰ এইখিনি আমাৰ শিৱম মটৰ্ছটো আছে তিনিচুকীয়াৰ লাইপুৰি বুলি কয় আপোনালোকে যদি তিনিচুকীয়া ছাইডৰ পৰা আহে তেন্তে তিনিচুকীয়া নিউ তিনিচুকীয়া ৰেলৱে ষ্টেচনটোৰ পৰা 2 কিলোমিটাৰ ডিব্ৰুগড় ছাইডে আহিব লাগিব আৰু ডিব্ৰুগড় ছাইডৰ পৰা যদি আপোনালোকে আহে তিনিচুকীয়াত চহৰ পোৱাৰ আগমুহূৰ্ততে আমাৰ তুমি এইখন গেটখন দেখাই দিয়া ৱেলকাম টু লাইপুলি বুলি এইখন গেট আছে সেই গেটৰ সন্মুখতে আমাৰ ডিলাৰটো সদায় খোলা থাকে বাকী ৰিফাইনেন্স আৰু EMI এতিয়ালৈকে হোৱা নাই এই বিষয়ে মই তোমাক আগতে কৈছো আমাৰ যিহেতু আমাৰ বেংকবিলাকে তিনিচুকীয়া ডিব্ৰুগড় আৰু শিৱসাগৰলৈকে এতিয়ালৈকে ৰিফাইনেন্সৰ সুবিধা আমাক আগবঢ়োৱা নাই গতিকে সেয়েহে আমি দুঃখিত আপোনালোকক আমি ৰিফাইনেন্সৰ সুবিধা আগবঢ়াব নোৱাৰিম অনলাইন আৰু কেছ পেমেণ্ট হ'ব হয় হয় আপোনালোকে আহক ধুনীয়াকৈ গোটেইখিনি বাইক দেখালোঁ বৰ্তমানটো 100+ আছে যিকোনোখন বাইক লাগে সেইখনেই পাব আপোনালোকে কণ্টেক্ট কৰিলে হ'ব হোৱাটছএপত এছ এম এছ কৰিলে ইয়াত যিমানখিনি দেখালোঁ সেইকেইখনেই নহয় আৰু বহুত ষ্টক আছে আমাৰ গুদামত আছে যিহেতু একেটা ভিডিঅ'তে গোটেইখিনি দেখুৱাটো সম্ভৱ নহয় গতিকে সেই আজি ইয়াত যিখিনি আছে সেইখিনি আমাৰ দেখাইছোঁ আপোনালোকে আহিলেই হ'ব গোটেইকেইটা মডেলেই পাই যাব সকলো ধৰণৰ বাইকেই ষ্টক আছে আহক ধুনীয়াকৈ শিৱম মটৰ যিটো আছে তিনিচুকীয়া লাইপুলিত ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব মোৰ নাম ক'লে কিবা এটা নহয় কিবা এটা ডিছকাউণ্ট কৰি দিব আহক আপোনালোকে আজি ষ্টকখিনি ইমানেই আছিল